হেল্ল' বান্ধৱীসকল, মোৰ সৰু ভিডিঅ'লৈ আদৰণি জনাইছোঁ। এয়া আজি পুৱা ভাগতে ভিডিঅ'টো আৰম্ভ কৰিলোঁ। মই সোমালোঁ বাৰীলৈ, এয়া অমিতা ছিঙিম বুলি। এয়া অমিতা, তাই এটা লৈ যাওঁ। এই সৰু গছজোপা দেখিছেনে, দুইজোপা গছ একেলগে ৰোৱা হৈছিলে। এই হাবি কাটোতে গছজোপা কাটি দিয়া হৈছিল সৰুজোপা, পিছে ডাঙৰ হ'ল, এতিয়া অমিতা লাগিছে। সেইজোপা বাৰু সৰুৱে হৈ আছে, ইয়াৰে এটা লৈ যাওঁ। এয়া আৰু লগতে জলকীয়া আছে, দুটামান লৈ যাওঁ। সেয়েহে বাৰীলৈ সোমালোঁ, ভাতকেৰেলাকেইটাও লৈ যাওঁ। ভাতকেৰেলা লাগি আছে, এইকেইটাও ছিঙি লৈ যাওঁ। প্ৰভুৰ ওচৰত ধূপ চাকি জ্বলাই লৈ মই এতিয়া এয়া চাহ বনাইছোঁ আৰু ভাতকেৰেলাত আলু এটা দি দিছোঁ। টুকুৰা টুকুৰিকৈ অমিতা কাটিছোঁ, দাইলত দিম। এয়া দৈনিক কৰা কাম। আৰু এতিয়া মোৰ ভাত হৈ গ'ল, খাবলৈ দিছোঁ। আৰু লগতে মই টিফিনটো ভৰাই দিছোঁ। ভিডিঅ'টো একেবাৰে নতুন, ভুল হ'লে জনাব। আজিলৈ ভিডিঅ'টো সামৰোঁ। নমস্কাৰ।